গণতান্ত্রিক দেশ, নির্বাচনত উঠিবও লাগিব, কিন্তু তার আগতে নিজের মানসিকতা পরিবর্তন করব লাগিব। মূল মতে নির্বাচনত উঠার আপনার যোগ্যতাই হওয়া নাই, আগতে যোগ্য হোক তারপর এইবিল কথা ভাবিব। বরুয়া, এলাকার যাওয়ার ব্যবস্থা করা। ওকে স্যার। ওকে, শুনিলি নহয়, তোর কর্মকাণ্ডে প্রমাণ করে দিলে যে তো নির্বাচনত উঠার যোগ্য নহয়। স্যারে ঠিক কথাই কৈছে, চকু মুকলি হল যদি বলা। মোর কিবা লাজ লাজে লাগিছে। ইজনী ইজনী মাকজনী ইজনী চাইটা লোক ছালী মাক হৈছে, তেওঁ লাজ লাগিয়ে আছে। লাচখন কমাব লাগিছে, তেতিয়া ভালকে ইংলিছ খেলিব পাৰিছে। হয়নে নহয়? দুখন তাতে ভিন্দ কি বুলি কয়? অকমান্য ছাৰ। ছাৰ, মোক সেইটো এই উপাধি দিলে। আচ্ছা, বিশ্বাস নকৰিছে। কি হল? আহি সভাসদ কৃষ্ণ জন্ম হৈছে, দেখুনি মাইছ, দেখুনি মাইছ। এবোৰ কি আকৌ? আনা আকৌ মই এভাগ আছে, শুভেচ্ছা বাণীটো মই দিওঁ দিয়কচোন। ঐ ল'ৰা, মাথা দুখাই নাথাকিবি কিন্তু। হেই, এই জাষ্ট ভাত খাই আহিছোঁ, ক'ত মাথা খাবলৈ মন যাব? বাটা জানো কাৰণেহে কৈছোঁ। মোক ছাৰৰ শুভেচ্ছা বাণী লাগে, তোৰ নহয়। আমাৰ এচাই চাই মোক কৈছোঁ একো নাজানিছে অ'। আমাৰ থানাত অকল দুটা মানুহেহে জানিছে, মই সোণালী জয়ন্তীৰ স্মৰণিকাখনৰ বাবে। মোৰ শুভেচ্ছা বাণী নিদিলেও হ'ব, মোৰ শুভকামনা সদায় তোমালোকৰ লগত আছে। নহয় ছাৰ, প্লিজ শুভেচ্ছা বাণী এটা দিয়ক। আপুনি দিম বুলি ক'লে নেকি শুভেচ্ছা বাণী? অঁ দিম। তুমি এটা কাম কৰিবা, মই শুভেচ্ছা বাণীটো লিখি থ'ম, তুমি দুঘণ্টামানৰ পাছত আহি লৈ যাবা। আপুনি চব চেছ কৰি পেলালে চা। কি শেষ কৰিলো? শুভেচ্ছা বাণী বলা এনেকে দিছে। কেনেকেনো দিয়ে? ষ্টেজৰ ওপৰত মাইক এটা লৈ চুক এটা পৰা চিঞৰিছে ক'ব লাগিব চা, মই শিকাই দিওঁ। তুমি মোক শিকাবা? অঁ, এতিয়া চাব হা, এইটো ষ্টেজ, ষ্টেজৰ ওপৰত এক অংশ জেল, জেলৰ ভিতৰত কৃষ্ণ মাক দেউতাক আছে চা, এতিয়া পৰা কৃষ্ণ জন্ম হৈছে। এই যে কৃষ্ণই কান্দিছে, আপুনি পৰা মাইকেটালৈ চুকুৱা লেডি হ'ব লাগিছে চা। খটক খটক পৰা কংসা আহিছে, কৃষ্ণক হাতত লৈছে, পৰা ঠেকেচি মাৰিব ধৰোঁতে কৃষ্ণ উৰি গৈছে, তেতিয়া শুভেচ্ছা বাণী আহিব লাগিছে চা। মুখ কংস চ চ চ, তই যে সাতটা বাচ্চা পিটিক পিটিক মাৰিছ চ চ চ, আঠ নম্বৰ বাচ্চাই তোকো পিটিকি পিটিকি মাৰিছে চ। এইটো তোৰ শুভেচ্ছা বাণী হৈছে, তাৰ পিছত শুন, মুখ কংস উলিয়াব লাগে। চাওকচোন মূৰ্খটোক, শুভেচ্ছা বাণীটোকে আকাশবাণী বনাই পেলালে। কম মেনেজমেণ্টৰ
মেনেজ মাষ্টাৰ কি দেখা নাই? আরে চাবি না, আগতে ইলেকশনত মোক জয় হৈ লবল দে অনা সাবধানে উনি হা ভিতরে হাসুন কাম এটা আছে। আরে তাই মূলত কি কাম করেছে দেখা নাই? হাসুন কাম এটা আছে শুনক না, আপনা কল পাসত ফটো মারি আছো, ঠিক আছে আহি আছো রব। ওয়া পিড বক আক্রমণ লাগিয়ে গল ডিটেলস শুভেচ্ছা বাণী এটা তাকে লিখি আছো, ডিটিপি মাৰি দিব লাগে। অঁ এই আমাৰ কম্পিউটাৰত অসমীয়া লিপি আছে নহয়? আছে ছাৰ। অসমীয়া টাইপ কৰিবলৈ মোৰ অলপ প্ৰব্লেম হয় হে ছাৰ। একো প্ৰব্লেম নাই, একেবাৰে চিম্পল হয় নেকি? হয় ছাৰ, একেবাৰে ইজি। লোৱা কি ছাৰ? শুভেচ্ছা বাণীটো তুমি কৈছিলা নহয় অসমীয়াত টাইপ কৰিবলৈ ইজি বুলি, যোৱা ফটাফট টাইপ কৰি আনা। কি হ'ল যোৱা? পাৰিম ছাৰ। ছাৰ আজিয়ে লাগিব? অঁ এতিয়াই লাগিব, ল'ৰাজনে অলপ পিছত নিবলৈ আহিব। ঠিক আছে ছাৰ, খালি মাতি দিয়ক না। কিয়? এনে পাৰিবানে নোৱাৰা? পাৰিম ছাৰ। যোৱা তেনেহ'লে। অঁ অসমীয়াত টাইপ কৰা একদম ইজি, চাওঁ নহয় কিমান ইজি। বাইদেউ ইমান পানী খাই আছে যে নৱেম্বৰ মাহত? গৰম মানে কম্পিউটাৰৰ গৰম। কম্পিউটাৰৰ গৰম? তুই এইবিলাক বুজি নাপাবি। কম্পিউটাৰৰ গৰমটো আকৌ কি? কি হৈছে মোহন? কি লেং লেং নহয় ছাৰ, ঠেং। কি ঠেং? নহয় মানে মোহনে আপোনাক মানে আপুনি লেং মাৰি মোৰ ঠেং ভাঙিছে। এই শুভেচ্ছা বাণী বোলে মানে লিখিছে, শুভেচ্ছা বাণী মানুহে ক'ব লাগিছে, হাতত মাৰি থাকিব লাগিছে, তাৰপিছতহে ক'ব লাগিছে আমাৰ এছ আই ছাৰ যে অকল পুলিচৰ কথা জানিছে, বাকী কথা একোৱেই নাজানিছে। মই যদি ইচ্ছা কৰিছো আপোনাকে এছ আই ছাৰকে লেং মাৰি মই এছ আই ছাৰ চাকৰিটো ক'ব নোৱাৰিছো। কিয় নোৱাৰিছা? পাৰিবা, আজিলৈকে মই ধান্দা কৰিছো। নাই কৰা, নাই কৰা। কিন্তু এছ আই ছাৰ মোৰ লেং মাৰিছে, মই বেয়া পাওঁ ছাৰ। কি হৈছে মোহন? কি লেং? লেং নহয় ছাৰ, ঠেং। কি ঠেং? নহয় মানে মোহনে আপোনাক মানে আপুনি লেং মাৰি মোৰ ঠেং ভাঙিছে। কি হ'ল ইয়াৰ? এ ছাৰ, সি শুভেচ্ছা বাণী কাহিনীটো মোক শুনাই আছে। পাগল।
কিনো কইছে এ রনা কিবা একটা হরি আছো ও বলে বহি বহি কইছে ইমান খামিছে নে সারে কিবা একটা ডিটিভি হরিব দিছে আচ্ছা বিডিবি কি লিখিছে হুবেসা বানি হে শুভেচ্ছা বাণী বলে মানে লিখিছে শুভেচ্ছা বাণী মানুহে কব লাগিছে হাতত মাইক থাকিব লাগিছে তাৰপিছতে কব লাগিছে আমাৰ এছাই চাই যে অকল পুলিচৰ কথা জানিছে বাকী কথা একোৱে নাজানিছে সুস্মিতা হৈছেনে হয় আৰু ছাৰ সোনকাল কৰা কুইক হে ঠাকুৰ বাবা আজি আমি ক'ত ফচি গেলো এইটো ধৰকচোন এবাৰ মই ফুলকে এখন মাৰিম হা ঐ ফটোবোৰ ভালকৈ উঠাইছানে ফটোৰ কথা বাদ দিয়ক আপুনি মুঠতে পজ দিয়ক ইলেকশ্যনৰ ফটো মোৰ ওপৰত দি দিয়ক কোনে হা এইবাৰ কিন্তু এনেকৈ হাত জোকাই জোকাই উঠিম এতিয়া লিডাৰ লিডাৰ লাগে অ' হা হা হ'ব দিয়ক দিয়ক লোৱা লোৱা মাৰা মাৰা ৰেডি বুলি ক'বা আকৌ অঁ ৰেডি কম ৰ'ব মাৰা মাৰা হাঁহি দিয়ক কি হৈ আছে ইয়াত অকল আপুনিয়ে পাৰে নেকি আমাৰ মণিবৌ ইলেকশ্যনৰ পোষ্টাৰৰ কাৰণে ফটো মাৰিছে বৌ চেলফি এই মই যদি তোৰ পোষ্টাৰ ফালি ভৰ পেলাব নোৱাৰো মোৰ নামত কুকুৰ পুহিবি তই কি হ'ল তই মোৰ পোষ্টাৰ ফাল অঁ ফালি মিটছ মাই চেলেঞ্জ এ দাদা ময়ো তোক চেলেঞ্জ দিছো ভাল পোষ্টাৰ মোৰ যদি মোৰ পোষ্টাৰ ফালিব পাৰ তেতিয়াহে বৰমতা বুলি ভাবি পোষ্টাৰ ফালিবলৈ আহে ছাৰ আকৌ জ্বলিছে গোটেই অসমে বেয়া পাইছে তুমি আকৌ কিয় নাহিবা এই তুমি মাৰি দিয়া হিংসা চাউনি বহুত ধুনীয়া বুদ্ধি দিছে অ এতিয়া আহি আছো এইডাল আকৌ কি চাউনি পাগলটো মোৰো পাৰ্টি লৰা লগাই দিম তোৰটো পোষ্টাৰ ফালিবে আৰু তোৰ ওপৰত এটেক কৰা কি মোৰ ওপৰতো এটেক কৰাবি মানুহ লগাই দি তাৰ যত যিমান পোষ্টাৰ আছে গোটাই মই ফালি পেলাম মই হাত সাবটি পেলাই বহি থাকিম হা মোৰো পাৰ্টি লৰা লগাই দিম তোৰটো পোষ্টাৰ ফালিবে আৰু তোৰ ওপৰত এটেক কৰা কি মোৰ ওপৰতো এটেক কৰাবি বৌ নাপায় নহয় এইবোৰ কৰিবলৈ হ'বলা মানুহ ইলেকশ্যনত উঠে ইলেকশ্যনত উঠে সমাজৰ ৰাইজৰ সেৱা কৰিবলৈ মনত যদি হিংসা ভাৱ থাকে সমাজ সেৱা কেনেকৈ কৰিব নিৰ্বাচন মানে হিংসা নেকি নিৰ্বাচন মানে কটা মৰা নেকি নিৰ্বাচন মানে বাই ভনী ভাই ককাইৰ মাজত কাজিয়া নেকি ভাবকচোন আমি বাৰু গণতন্ত্ৰক হত্যা কৰা নাইনে কি হত্যা কৰিছে সারে হত্যা করেছে মক কইছে পিস্তল তো হত্যা করা হন্তজন্ত কইছে ও গুলি মারি এ সাউ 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 কত লাগিছে গুলি এ গুলি উসা পা পা মানে নুমাই গলো উসা পাতে পাতে নুমাই গল ও মক কইছে এটা হাতে জীবটো লৈছো এটা হাতে পা দই হে আছো এটা হাতে জীব লৈছে এটা হাতে দৌড়িছা মুখ মো হন্তজন্ত কইছে হয় নেকি এটা টেবলেন থকাল যা মো হন্তজন্ত কইছে ও কথা সা মক কইছে মো সিকিউরিটি গার্ড লৈহে ঘুইমা হয় নেকি আজি মু হত্যা কইছে আলে আপনা হত্যা করা হন্তজন্ত কইছে আলি পো Freeze!
হোমল হোমল আমি মরি যাম রে আপুনি যদি টাইপ করব না জানে সারৰ গত কিয় স্টাডি মারিছিল আরে আমি কি জানো ফসি যাম বলি ইতে কি করিব তুই আমাক বাসাবি মই কেনেকে বাসাম সা হোমল এইখান তুই লৈ যা মনে মনে কই ডিটিভি হরিয়ান হাহন হবি দিয়ক থ্যাংক ইউ হোমল ল ল ল ফয়সাটো লৈ যা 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 বেছি খে দিছো যা হে ঠাকুর বাবা হোমলে বাসালেই বাসিলো আৰু এই সা কত যোৱা কলক নাযাও সা কিয়া তো দেখা একো নহয় সা চাও এইখন মই লিখা শুভেচ্ছা বাণীখন দেখো তোমাৰ হাতত কিয় সমলটা সোনকালে আহিলেই হয় আৰু সুস্মিতা স্যার হলনে স্যার অলপ বাকি আছে কিমান হয়েছে চাও স্যার একেবারে দেখাম নেকি মই দিয়া শুভেচ্ছা বাণীখন দিয়াচোন কিবা এটা রিরাইট কৰিব লাগে হয় স্যার কি হল নাই পোৱা না স্যার আছে স্যার এখন নেকি